তেওঁলোকে আগবঢ়োৱা কেইবাটাও ঐতিহাসিক ঘোষণাত কেন্দ্ৰীয় কেবিনেটে অনুমোদন জনাইছে। ইমান দিনলৈ দেশত প্ৰাথমিক শিক্ষা বাধ্যতামূলক আছিল বা 100% ছাত্ৰ-ছাত্ৰীক প্ৰাথমিক পৰ্যায়ৰ শিক্ষালৈকে বাধ্যতামূলক বা শিক্ষাৰ অধিকাৰ হিচাপে তাক মান্যতা দিয়া হৈছিলে। এই নতুন ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে দ্বাদশমান শ্ৰেণীলৈ বাধ্যতামূলকভাৱে শিক্ষাৰ অধিকাৰক এক মান্যতা দিছে। অৰ্থাৎ আগতে যিধৰণে এক প্ৰয়াস চলোৱা হৈছিল যে প্ৰাথমিক পৰ্যায়লৈকে কোনো ছাত্ৰ-ছাত্ৰীয়ে শিক্ষা গ্ৰহণৰ পৰা বাদ পৰিব নালাগে, এতিয়া দ্বাদশমান শ্ৰেণীলৈ কোনো ল'ৰা ছোৱালীয়ে শিক্ষাৰ পৰা বঞ্চিত নহ'ব, এনে এক ঐতিহাসিক ঘোষণা ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে গ্ৰহণ কৰিছে। দ্বাদশমান শ্ৰেণীলৈ যেনেকৈ প্ৰাথমিক বিদ্যালয়ত মধ্যাহ্ন আহাৰ, পুৱাৰ ভোজন আদি দিয়াৰ কথা আছিলে, ইয়াক দ্বাদশমান শ্ৰেণীলৈ আগবঢ়াই দিয়া হৈছে। আৰু এই প্ৰাথমিক আৰু মাধ্যমিক শিক্ষাক 4টা স্তৰত বিভক্ত কৰা হৈছে। বৰ্তমানৰ নাৰ্চাৰী, আপাৰ কেজি, লোৱাৰ কেজি 1 and 2, অৰ্থাৎ দ্বিতীয়মান শ্ৰেণীলৈকে এতিয়া প্ৰথম 5টা আমাৰ প্ৰাথমিক শিক্ষাৰ প্ৰথম স্তৰ হিচাপে গণ্য কৰা হ'ব। অৰ্থাৎ এতিয়া আমি যিটো ক্লাছ 5 বুলি কওঁ, আচলতে বৰ্তমানৰ ক্লাছ 2টোকহে এতিয়া আমি 5 বুলি জানিম। ক্লাছ 1 হ'ল নাৰ্চাৰী, ক্লাছ 2 হ'ল লোৱাৰ কেজি, ক্লাছ 3 হ'ল আপাৰ কেজি, ক্লাছ 4 হ'ল ক্লাছ 1 আৰু ক্লাছ 5 হ'ল ক্লাছ 2। এইটো হ'ল প্ৰথম, আমাক আমি যাক প্ৰাক প্ৰাথমিক বা প্ৰাথমিক প্ৰথম ফাউণ্ডেশ্যন হ'বগৈ এই 5টা ক্লাছ। তাৰ পিছৰ ব্লকটো আহি পৰিব যে আজি যিটো আমি 3, 4, 5 বুলি কওঁ, সেই শ্ৰেণীকেইটাৰ নতুনকৈ নামাকৰণ হ'ব 6, 7, 8, অৰ্থাৎ আমাৰ বৰ্তমানৰ 3, 4, 5, 6, 7, 8 হিচাপে আমি জানিব পাৰিম। আৰু 6, 7, 8 এই 3টা বৰ্তমানৰ যিটো ক্লাছ, এইকেইটাক আমি 9, 10, 11, 12 বুলি আমি জানিম। আৰু বৰ্তমানৰ যি 9ৰ পৰা 12 আছে, সেই শ্ৰেণীকেইটাক আমি 13, 14, 15, 12, 13, 14, 15, অৰ্থাৎ টোটেল আমাৰ গোটেইখিনি মিলি 15টা শ্ৰেণীত এতিয়া বিভক্ত হ'ব। প্ৰথম খণ্ডটো হ'ল 5টা, দ্বিতীয় খণ্ডটো হ'ল 3টা, তাৰ পিছৰ খণ্ডটো হ'ল 3টা, আৰু শেষৰ খণ্ড 9, 10, 11, 12 মিলি 4টা। অৰ্থাৎ আজিৰ দিনত চৰকাৰে প্ৰাক প্ৰাথমিক, মাধ্যমিক আৰু উচ্চতৰ মাধ্যমিক আমি যি চলাওঁ, বৰ্তমান তাক আমি 4টা ভাগত বিভক্ত কৰিব লাগিব। প্ৰথম ফাউণ্ডেশ্যন হ'ল, তাৰ পৰৱৰ্তী পৰ্যায়ত আজিৰ প্ৰাথমিক হ'ল, তাৰ পিছত আমাৰ উচ্চ প্ৰাথমিক হ'ল, তাৰ পিছত মাধ্যমিক হ'ল। ইয়াতে গোটেইকেইটা পৰ্যায়তে আমাৰ আপ টু ক্লাছ 5লৈকে, তাৰমানে বৰ্তমানৰ ক্লাছ 2লৈকে আৰু নতুন ক্লাছ 5লৈকে মাতৃভাষাতে বিদ্যালয়ৰ পাঠ্যক্ৰম চলাব লাগিব। মাতৃভাষা কোৱা হৈছে স্থানীয় ভাষা কোৱা হৈছে, গতিকে যোনে যাৰ মাতৃভাষা আছে সেই পৰ্যায়তে আমি আপ টু ক্লাছ 2 বা নতুনকৈ ক্লাছ 5লৈকে সকলো ল'ৰা ছোৱালীয়ে বাধ্যতামূলকভাৱে মাতৃভাষা বা আঞ্চলিক ভাষাত পঢ়িব লাগিব। এই ক্ষেত্ৰতো আমাৰ এটা নতুন পৰিৱৰ্তন হ'ব যে সকলো ল'ৰা ছোৱালীয়ে মাতৃভাষাত কথা কোৱা আৰু মাতৃভাষাৰ যিটো জ্ঞানৰ যিটো এক আজি ল'ৰা ছোৱালীয়ে কেতিয়াবা আঁতৰি যায়, সেই গোটেইখিনিয়ে শিক্ষা জীৱনটোৱে তেওঁলোকে মাতৃভাষা দি আৰম্ভ কৰিব। ঠিক সেইধৰণে ইউনিভাৰ্চিটি ডিগ্ৰী ক্ষেত্ৰতো আমাৰ
চারি বছরীয়া ডিগ্রি কোর্স করা হয়েছে, কিন্তু লড়া ছোৱালীয়ে যদি মাত্র এটা বছর পড়ি আঁতৰি যাব খোজে তেওঁ সার্টিফিকেট পাব, দুটা বছর করে যদি আঁতৰি যাব খোজে তেওঁ ডিপ্লোমা পাব, তিনিটা বছর করে যদি আঁতৰি যাব খোজে তেওঁ ডিগ্রি পাব, আর চারিটা বছর যদি করে আঁতৰি যাব খোজে ডিগ্রি উইথ রিসার্চ পাব। কিন্তু এনেকুৱা বাধ্যতামূলক নহয় যে স্নাতক পর্যায়ত চারিটা শ্রেণীয়ে আপুনি পঢ়িব লাগিব, মাত্র এটা শ্রেণী পঢ়িও আপুনি আঁতৰি যাব পাৰিব। আকৌ এটা সময়ত যদি আপুনি ঘূৰি আহিব খোজে ঘূৰিও আহিব পাৰিব, অর্থাৎ প্রথম পর্যায়ের নম্বরখিনি তাত ব্যাংক হিসাবে থাকি যাব। বিশ্ববিদ্যালয় সমূহে কলেজ সমূহক লাহে লাহে এৰি দিব লাগিব, প্রত্যেকখন কলেজে একো একোটা স্বায়ত্ত শাসিত কলেজলৈ রূপান্তর হব। আজি যেনেকে আমার দুই এখন অসমত কলেজ আছে অটোনোমাস কলেজ বলি আমি জানো, বাই 2030 সকলো কলেজে অটোনোমাস হৈ যাব, বিশ্ববিদ্যালয়ে আৰু কলেজবিলাকৰ ওপৰত তেওঁলোকে নিয়ন্ত্ৰণ নাথাকিব। কিন্তু এই কলেজবিলাকক নিয়ন্ত্ৰণ কৰাৰ বাবে ৰেগুলেটৰী কমিশনৰ ব্যৱস্থা থাকিব। আমাৰ ক্লাছ 8ৰ পৰা ভকেচনেল এডুকেশ্যনক গুৰুত্ব দিয়া হৈছে আৰু ভকেচনেল সাবজেক্টসমূহ কম্পালচৰিলি ইয়াত রাখার ব্যবস্থা করা হয়েছে। মই এই কথাখিনি এইকারণে উল্লেখ করছো যে রাষ্ট্রীয় শিক্ষানীতি ওয়েবসাইটত আছে, আমি সকলে পড়িবও পাৰো, জানিবও পাৰো। কিন্তু ইয়ার যাক রিকমেন্ডেশন, সেই রিকমেন্ডেশনবিলাক যদি আমি ইমপ্লিমেন্ট কৰিব লাগে তেতিয়ালে বর্তমান শিক্ষা ব্যবস্থাটোত এক স্ট্রাকচারেল রিফর্মস, কমপ্লিট রিফর্মস আমি আনিব লাগিব। তাৰমানে আজি যি কৰি আছো তাতকৈ সম্পূর্ণ বেলেগ হব, পৃথক হব। আৰু এই পৃথক আৰু বেলেগ কৰিব যাওঁতে ৰাজ্য চৰকাৰে নিজৰ আমাৰ যিটো বৰ্তমানৰ শৈক্ষিক কাঠামো আছে তাত সম্পূৰ্ণ পৰিৱৰ্তন কৰিব লাগিব। সেইকাৰণে আমি অধিক সময়লৈকে অপেক্ষা নকৰি আমাৰ ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগৰ প্ৰধান সচিবৰ নেতৃত্বত আমি 40 জনীয়া 40 মেম্বাৰ্ছ আমি এখন কমিটি গঠন কৰিব খুজিছোঁ, যি নিজক কেইবাটাও ভাগত বিভক্ত কৰি ল'ব, প্ৰত্যেকটো ভাগকে একো একোজন ব্যক্তিয়ে শ্বেয়াৰ কৰিব যে প্ৰাক প্ৰাথমিক শিক্ষা কেনেকে আমি অসমত ইমপ্লিমেণ্ট কৰিম, অৰ্থাৎ নতুন 5 পুৰণা ক্লাছটো, তাৰ পিছৰ স্কুলবিলাক কেনেকে হ'ব। মাতৃভাষা বুলি কোৱাৰ লগে লগে বড়ো, মিচিং, ৰাভা অকল অসমীয়া হৈ নাথাকিব, মাতৃভাষা বুলি কোৱাৰ লগে লগে ক্লাছ 2লৈকে জনজাতীয় ভাষাবিলাকৰ প্ৰাধান্য আহি যাব, নতুন ক্লাছ 5 পুৰণা ক্লাছটো আমি কি ধৰণে শিক্ষকৰ ব্যৱস্থা কৰিম, সেই স্কুলবিলাক কেনেকে অংগনবাদী কেন্দ্ৰৰ লগত মাৰ্জিং হ'ব, এই গোটেই ব্যৱস্থা, ভকেচনেল শিক্ষাক আমি কেনেকে আনিম, কেনেকে কলেজবিলাকক অটোনোমাস কলেজলৈকে আনিবৰ কাৰণে আমি 10 বছৰীয়া এটা পৰিৱৰ্তনৰ ব্যৱস্থা কৰিম। এতিয়া ক্লাছ 12লৈকে অৱশ্যে এটা ভাল যে অসমত কৰি অহা বহুত কাম এই শিক্ষানীতিত প্ৰকাশ পাইছে, যেনেকৈ আমি ক্লাছ 12লৈকে টেট কৰি আছোঁ, শিক্ষানীতিয়ে কৈছে যে কৰিব লাগে, অসমত আমি বহুত কাম কৰি আছিলোঁ, কৰিব খোজাখিনিকে বৰ্তমান কৰিব লাগে বুলি কৈছে কাৰণে আমাৰ হয়তো অলপ সহজ হ'ব। কিন্তু আমি আন কথালৈকে অপেক্ষা নকৰি পোনে পোনে আমি 40 জনীয়া কমিটি এখন নিৰ্মাণ কৰিছোঁ, আপোনালোকে 2-4 দিনতে তাৰ অধিসূচনা পাব। তেওঁলোকে সাব গ্ৰুপ হৈ ল'ব, নিজৰ নিজক পৃথক পৃথক গ্ৰুপ কৰি ল'ব আণ্ডাৰ দ্য অভাৰঅল যিটো প্ৰিন্সিপাল ছেক্ৰেটৰীয়ে চুপাৰভাইজ কৰিব। আৰু আমি বাই জানুৱাৰী আমি ব্লু প্ৰিণ্টখন আনিব খুজিছোঁ যে অসমত আমি কেনেকে ৰাষ্ট্ৰীয় শিক্ষানীতিক আমি বলবৎ কৰিম, সো দেট আমি বহুত দিনলৈকে অপেক্ষা কৰি থাকিব নালাগে। বাই জানুৱাৰী উই ৱান্ট টু প্ৰেজেণ্ট এ ব্লু প্ৰিণ্ট যে অসমত আমি কি ধৰণে ৰাষ্ট্ৰীয় শিক্ষানীতিক আমি অসমৰ প্ৰেক্ষাপটত আমি ৰূপায়ণ কৰিব খোজোঁ। সো দ্য কমিটি উইল ষ্টাৰ্ট ফাংচনিং উইদিন এ পিৰিয়ড অফ 7 ডেইজ এণ্ড hope that by 31st December they will complete their recommendation je ki dhorone ami rashtriya shikha nitik ahomot ami rupayan korim।
এটা কথা ঠিক যে 6% জিডিপি ইয়াত ব্যবহৃত হব অর্থাৎ দেশৰ আৰু ৰাজ্যৰ অসমত আমি ক্লোজ টু 6% আমাৰ এডুকেশনাল এক্সপেন্ডিচাৰ আছে কিন্তু কেন্দ্ৰ 3% আছে জিডিপি গতিকে 3% জিডিপি বঢ়াৰ লগে লগে শিক্ষাৰ ওপৰত বৰ্তমানে কৰি অহা ব্যয় আৰু বহু গুণ বৃদ্ধি হ'ব ইন টাৰ্মছ অফ বোথ কোৱান্টিটি এণ্ড কোৱালিটি আৰু প্ৰাক প্ৰাথমিক শিক্ষা অৰ্থাৎ ক্লাছ ফাইভলৈকে মাতৃভাষাতে হ'ব খোজাৰ পৰিপ্ৰেক্ষিতত মই ভাবোঁ যে বহুত যুৱক যুৱতীয়ে এটা নতুনকৈ শিক্ষা বিভাগৰ লগত জড়িত হোৱাৰ এটা সুবিধা পাব কাৰণ যেতিয়া আপুনি অসমত আজি 25,000 গাঁও আছে হেলমেট ৱাইজ যদি আমি একো একোটা প্ৰাক প্ৰাথমিক কেন্দ্ৰও আমি কৰিব যাওঁ তেতিয়াহ'লে নট লেছ দেন 75,000 আমি নতুন ইনফ্ৰাষ্ট্ৰাকচাৰ নিৰ্মাণ কৰিব লাগিব বড়ো গাঁৱত বড়ো মিচিং গাঁৱত মিচিং ৰাভা গাঁৱত ৰাভা এই ধৰণৰ এটা নতুন কাঠামো নিৰ্মাণ কৰিব যাওঁতে মই ভাবোঁ যে বহুত লোকে শিক্ষা বিভাগৰ লগত জড়িত হোৱাৰ এটা সুযোগ লাভ কৰিব আৰু সেই দিশত আমি আগবাঢ়ি যাব খুজিছোঁ আৰু ৰাষ্ট্ৰীয় শিক্ষানীতিক অসম চৰকাৰে আনুষ্ঠানিকভাৱে আমি আদৰণি জনাইছোঁ বিশেষকৈ আমাৰ দৰে ৰাজ্যত য'ত মাতৃভাষা থলুৱা কলা সংস্কৃতি আদি লুপ্ত হোৱাৰ এটা অভিযোগ ক্ৰমবৰ্ধমানভাৱে চলি আছিলে তাৰ পৰিপ্ৰেক্ষিতত ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে আমাৰ অসমৰ বাৰেবৰণীয়া কলা কৃষ্টি সংস্কৃতি আমাৰ ভাষা উপভাষা এই গোটেইবিলাকক আগবঢ়াই নিয়াত এক বহুত ডাঙৰ বৰঙণি আগবঢ়াব ক্লাছ 12লৈকে শিক্ষা সাৰ্বজনীন হোৱাৰ বাবে এডুকেশ্যন উইল বি ইউনিভাৰ্চেলাইজ অৰ্থাৎ শিক্ষা ক্লাছ 12লৈকে সাৰ্বজনীন হোৱাৰ বাবে আমাৰ ভাৰতত শিক্ষা আৰু মানৱ সম্পদৰ এক দ্ৰুত বিকাশ সম্ভৱ হ'ব গ্ৰেজুৱেশ্যন পষ্ট গ্ৰেজুৱেশ্যন এইবিলাকত বহুত বেছি লিবাৰেল হোৱাৰ কাৰণে যে ফিজিক্স পঢ়ি লগত হিষ্ট্ৰী পঢ়িব পাৰিব কোনোবাই কেমেষ্ট্ৰি পঢ়ি লগত তেওঁলোকে পলিটিকেল ছায়েন্স পঢ়িব পাৰিব গতিকে মানুহৰ আজি যি আমি ছায়েন্স আৰ্টছ বুলি ল'ৰাই ছায়েন্সৰ ল'ৰাজনক ভাৰতৰ সংবিধানৰ কথা সুধিলে একো গম নাপায় ভাৰত পলিটিকেল ছায়েন্সৰ ল'ৰা এজনক ফিজিক্সৰ কোৱাণ্টামৰ থিয়ৰীৰ ওপৰত তেওঁলোকৰ প্ৰাথমিক ধাৰণাও নাথাকে এই গোটেই ধাৰণাটো বদলি হৈ এতিয়া প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে এটা পূৰ্ণ মানৱ সম্পদলৈ ৰূপান্তৰ হোৱাৰ সুযোগ পাব গতিকে আমি ৰাজ্য চৰকাৰে এই ৰাষ্ট্ৰীয় শিক্ষানীতিক আদৰণি জনাইছোঁ আৰু সময়ৰ অপব্যয় নকৰাকৈ অহা সপ্তাহৰ পৰাই আমি এই পলিচিটোক ইমপ্লিমেণ্টেশ্যনৰ কামত এই পলিচিটোক ইমপ্লিমেণ্ট কৰাৰ দিশত আমি আগবাঢ়ি যাব খুজিছোঁ টু বি প্ৰিচাইজ ষ্টেট গভৰ্ণমেণ্ট ইজ গয়িং টু ক্ৰিয়েট এ কনষ্টিটিউট এ 40-member কমিটি আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ প্ৰিন্সিপাল ছেক্ৰেটাৰী এডুকেশ্যন হু উইল বি ডিভাইডেড ইন টু ভেৰিয়াছ চাব গ্ৰুপছ এজ পাৰ ৰিকমেণ্ডেশ্যন অফ নেশ্যনেল এডুকেশ্যন পলিচি এণ্ড উইল কুইকলি প্ৰিপেয়াৰ এ ব্লু প্ৰিণ্ট হাউ টু ইমপ্লিমেণ্ট National Education Policy in Assam by 31st December. That is what our target is. So, ei kotha khini moi apunalukok kobo khojisilu.